হাই বন্ধুসকল, মই ডাইৰেক্স ৰাজাত। চ' আজি আমি আকৌ এটা চাউণ্ডৰ নতুন ভিডিঅ'লৈ আহিছোঁ। ত' আজি ভিডিঅ'টোত আমাৰ দুটা টপ যাব, লগতে ষ্টেঞ্জাৰৰ মেচিন আৰু ষ্টেঞ্জাৰৰ এটা ছিক্স চেনেল মিক্সাৰ, লগতে ৱাইৰলেছ এটা লৈ যাম আৰু বেকআপত এটা ৱায়াৰ থকা মাইক্ৰফোনো লৈ যাম। ত' ভিডিঅ'টো আহক, চাওক, ভাল লাগে লাইক কৰিব, চেনেল ছাবস্ক্ৰাইব কৰিব, যাতে মটিভেশ্যন পাই থাকোঁ আমি। ফাইনেলি লোকেশ্যনত পাই গ'লোঁ আমাৰ এইটো হোটেল ৰিটেল প্লেচ। ত' ইয়াতে মোক ছিষ্টেম দুটা আৰু এনেকুৱাকেইটা বিপুত লৈ গৈছে আৰু ভিডিঅ'খন চাই থ ফাইনেলি আমাৰ চেটআপ কমপ্লিট হৈ গ'ল। দুটা টপ লগালোঁ আৰু লগতে এম্প্লিফায়াৰ লগাই লগতে ৱাইৰলেছ মাইক্ৰফোন লগালোঁ, দেখা চ' দুটা পাৱাৰ লাইট লগাই আৰু ইয়াত দুটা টপ লগাইছোঁ, এটা ইয়াত টপ আৰু এটা এম্প্লি লগাইছোঁ। লগাইছোঁ, ভিডিঅ'টো ভাল হ'ব। আৰু ভাইটিক এটা ইয়াতে আছে, এছ কে বিৰ আশা কৰিছোঁ ভাল হ'ব। আমি মজা আয়গা না ভিড়ো। Yeah,